নমস্কাৰ, মই সেউজী শৰ্মাই আজি আপোনালোকৰ সন্মুখত আলোচনা কৰিব খোজা বিষয়টো হৈছে শব্দকোষৰ গঠন। কোনো এক ভাষাত ব্যক্তিয়ে ব্যৱহাৰ কৰা শব্দৰ সমষ্টিয়ে হৈছে শব্দকোষ। ভাষা শব্দ অবিহনে থাকিব নোৱাৰে। অৰ্থপূৰ্ণ শব্দ সমষ্টি মানুহৰ মনোভাৱ প্ৰকাশ কৰাত সহায় কৰে আৰু ব্যক্তি এজনে যেতিয়া নিজৰ মনোভাৱ প্ৰকাশ কৰিব খোজে তেতিয়া তেওঁ সেই শব্দৰ আশ্ৰয় ল'ব লগা হয়। ব্যক্তিয়ে নিজৰ ভাষাৰ যিবোৰ শব্দ আহৰণ কৰে, প্ৰয়োগ কৰে আৰু তাৰ অৰ্থ বুজি পায়, সেই গোটেই শব্দসমূহক একেলগে আমি শব্দকোষ বুলি ক'ব খোজোঁ। ই হৈছে যোগাযোগ আৰু জ্ঞান আহৰণৰ মৌলিক আৰু প্ৰাথমিক আহিলা। শব্দকোষেই যোগাযোগৰ প্ৰধান উপাদান। ই দুজন ব্যক্তিৰ মাজত যোগাযোগৰ সেতু গঢ়াত সহায় কৰে, কাৰণ শব্দ অবিহনে এজন ব্যক্তি আন এজন ব্যক্তিৰ মনোভাৱ বুজি নাপায়। ঠিক তেনেদৰে যেতিয়া কোনো ব্যক্তিয়ে কিবা এটা বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰিব খোজে তেতিয়া তেওঁ সেই শব্দৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয়। সেইকাৰণে কোৱা হয় যে শব্দকোষ অথবা সেই শব্দ সমষ্টি যিটো এটা ভাষাক আশ্ৰয় কৰি জীয়াই থাকে সেয়াই যোগাযোগ আৰু জ্ঞান আহৰণৰ প্ৰাথমিক আহিলা আৰু সি মৌলিক আহিলা, কাৰণ সেই শব্দসমূহ কেৱল সেই ভাষাটোতহে ব্যৱহাৰ কৰা হয় আৰু সেই ভাষাৰ ব্যক্তিয়েহে সেই কথাসমূহ বুজি পায়। আমি জানো যে শব্দকোষ দুই প্ৰকাৰৰ হ'ব পাৰে, এটা হৈছে মৌখিক আৰু আনটো হৈছে লিখিত। মৌখিক শব্দকোষ হৈছে যেতিয়া ব্যক্তি এজনে মুখে মুখে কথাৰ মাধ্যমেৰে শব্দসমূহৰ অৰ্থ আয়ত্ত কৰি লয়। সাধাৰণতে নিৰক্ষৰ ব্যক্তিসকলেও অতি সুন্দৰভাৱে নিজৰ মনোভাৱ প্ৰকাশ কৰিব পাৰে। এই ক্ষেত্ৰত সেই শব্দকোষ যিটো তেওঁৰ মগজুত সঞ্চিত হৈ থাকে সেইটো মৌখিক হ'ব পাৰে। ঠিক তেনেদৰে সৰু ল'ৰা ছোৱালীয়ে একেবাৰে কেঁচুৱাৰ পৰা যেতিয়া তেওঁলোকে কিতাপ পঢ়িব পৰা পৰ্যায়লৈ যিটো অৱস্থাত থাকে সেই সময়ত তেওঁলোকে যি শব্দ কয় সেই শব্দৰ কোষটো আমি মৌখিক বুলি ক'ব পাৰোঁ। আনটো শব্দকোষ হৈছে লিখিত ৰূপত প্ৰকাশ পোৱা শব্দকোষ আৰু এইটো সাধাৰণতে বিভিন্ন কিতাপ পত্ৰ, আলোচনী, অভিধান সেইবোৰৰ মাজেৰে ব্যক্তি এজনে আহৰণ কৰি লয়। শব্দকোষ প্ৰকাশ্য বা গ্ৰহণীয় হ'ব পাৰে। শব্দকোষ প্ৰকাশ্য হ'ব পাৰে অৰ্থাৎ মানুহে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰোঁতে সেই শব্দকোষৰ আশ্ৰয় ল'ব পাৰে। যেতিয়া শব্দ এটা আমি প্ৰকাশ কৰোঁ তেতিয়া সি প্ৰকাশ্য হয়, অৰ্থাৎ ব্যক্তি এজনে তাক অনুভৱ কৰিব পাৰে, শুনিব পাৰে। ঠিক তেনেদৰে যেতিয়া আমি মুখেৰে ফুটাই তোলোঁ তেতিয়া সেইটো প্ৰকাশ্য হ'ব, তাৰ বিপৰীতে যেতিয়া আনজন ব্যক্তিয়ে তাৰ অৰ্থটো নিজে গ্ৰহণ কৰে তেতিয়া সেই একেটা শব্দই তেওঁৰ কাৰণে সেইটো স্তৰত গ্ৰহণীয় হয়, অৰ্থাৎ তেওঁ কথাটো সুন্দৰভাৱে তাৰ অৰ্থটো গ্ৰহণ কৰিব পাৰে আৰু তাৰ পুনৰ উৎপাদন কৰিব পাৰে। শব্দকোষৰ বিভিন্ন প্ৰকাৰ আছে আৰু এই প্ৰকাৰসমূহ আমি কিছুমান পাঠ্যভিত্তিক নিৰ্বাচন কৰোঁ, অৰ্থাৎ কোনটো উপাদানৰ পৰা সেই শব্দসমূহ কোনো ব্যক্তিজনে আহৰণ কৰিছে তাৰ ওপৰত ভিত্তি কৰি শব্দকোষক চাৰিটা ভাগত ভগাব পাৰি। প্ৰথমটো হৈছে পঠনভিত্তিক শব্দকোষ। ব্যক্তি এজনে পঢ়োঁতেই বুজি পোৱা শব্দাৱলী পঠনভিত্তিক শব্দকোষৰ অন্তৰ্গত। এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ পাঠ্যবস্তু থাকিব পাৰে, কিতাপ পত্ৰ, আলোচনী অথবা অভিধান বা তেনেধৰণৰ বিভিন্ন প্ৰসংগৰ ওপৰত নিৰ্ভৰ কৰি ব্যক্তিয়ে নানা ধৰণৰ নতুন নতুন শব্দ আহৰণ কৰিব পাৰে আৰু সেই শব্দটোৰ অৰ্থসমূহ কেতিয়াবা প্ৰসংগকেন্দ্ৰিক হ'ব পাৰে, কেতিয়াবা প্ৰসংগ বহিৰ্ভূতও হ'ব পাৰে। কিন্তু যেতিয়া ব্যক্তি এজনে পঢ়ি যায় পাঠ্যপুথিটো এটা নিৰ্দিষ্ট ৰূপত নিজৰ চকুৰ আগত দৃশ্যমান হৈ থাকে আৰু সেইটো পঢ়ি যাওঁতে সেই শব্দসমূহ নিজৰ মনৰ মাজত সঞ্চিত কৰি ৰাখে, তাৰ অৰ্থসমূহ ৰাখে, তেতিয়া সেই শব্দকোষক আমি পঠনভিত্তিক শব্দকোষ বুলি কওঁ। দ্বিতীয়টো হৈছে শ্ৰৱণভিত্তিক শব্দকোষ। ইয়াৰ মূল ভিত্তিটো হৈছে শুনোতে যিবোৰ শব্দ মানুহে আহৰণ কৰি লয়, অৰ্থাৎ কোনো ব্যক্তিয়ে কিবা এক বিষয় শুনোতে বুজি পোৱা শব্দাৱলী হৈছে শ্ৰৱণভিত্তিক শব্দকোষ। এই ক্ষেত্ৰত যিকোনো মাতৃভাষাভাষী লোকে নিজৰ ভাষাটো প্ৰথমতে শ্ৰৱণৰ ওপৰত ভিত্তি কৰি তাৰ শব্দ সম্ভাৰবোৰ আহৰণ কৰি লয়।
আৰু এই ক্ষেত্ৰত সাধাৰণতে কথিত ভাষাৰ মাধ্যমটোৱে বেছিকৈ সহায় কৰে। তাৰপিছত আমি পাওঁ কথনভিত্তিক শব্দকোষ। কোনো ব্যক্তিয়ে কথা কওঁতে প্ৰকাশ কৰিব পৰা শব্দাৱলী কথনভিত্তিক শব্দকোষৰ ভিতৰত পৰে। ব্যক্তি এজনে কেৱল শুনি অথবা পঢ়ি শব্দ আহৰণ কৰাটোৱে যথেষ্ট নহয়। তেওঁ যেতিয়া নতুন নতুন শব্দ নতুন নতুন পৰিৱেশত ক'ব পৰাকৈ নিজৰ মনটো সৃষ্টিশীলতাৰে ভৰাই তোলে, তেতিয়া সেই কথনভিত্তিক শব্দকোষৰ পৰিস্ফুৰণ ঘটে। এই ক্ষেত্ৰত ব্যক্তিয়ে নিজৰ মনোভাৱ নিজস্ব ভংগীমাৰে প্ৰকাশ কৰিব পাৰে। উদাহৰণস্বৰূপে ধুনীয়া শব্দটো বিভিন্ন প্ৰসংগত কওঁতে ব্যক্তি এজনে বিভিন্ন ধৰণে ব্যৱহাৰ কৰিব পাৰে। এই ধুনীয়া শব্দটো যদি এজন ল'ৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় সুন্দৰ ল'ৰা বা ৰূপহ ল'ৰা বুলি ক'ব পাৰি। যদি কোনোবা ছোৱালীৰ ক্ষেত্ৰত প্ৰয়োগ কৰা হয় সুন্দৰী ছোৱালী বা ৰূপহী ৰূপৱতী তেনেধৰণৰ নানা বিভূষণ দিব পাৰি। যদি কোনো এখন চিনেমাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় তেনেহ'লে সুন্দৰ বুলি ক'ব পাৰি। যদি কোনো এটা দৃশ্যৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় মনোমোহা চিত্তাকৰ্ষক তেনেধৰণে আমি বিভিন্ন ধৰণে তাক আমি প্ৰয়োগ কৰিব পাৰোঁ। আৰু এইবোৰ হৈছে কথনৰ ওপৰত ভিত্তি কৰি আমি আমাৰ শব্দটোৰ যিটো শব্দকোষ আছে তাৰ পৰা প্ৰয়োগ কৰিব পৰা কিছুমান ভাণ্ডাৰৰ পৰা ল'ব পৰা শব্দ। শেষৰটো হৈছে লিখনভিত্তিক শব্দকোষ। মানুহে যেতিয়া লিখিত ৰূপত নিজৰ মনোভাৱ প্ৰকাশ কৰে তেতিয়া বিভিন্ন ধৰণৰ শব্দৰ মাধ্যমেৰে প্ৰকাশ কৰিব পাৰে। আৰু সাধাৰণতে দেখা যায় যে কথিত ৰূপত যিধৰণে মানুহে শব্দৰ প্ৰকাশ ঘটায় তাৰ তুলনাত লিখিত ৰূপত মানুহে বেছি সুন্দৰভাৱে সুপৰিকল্পিতভাৱে সুসংহতভাৱে আৰু প্ৰণালীবদ্ধভাৱে নিজৰ মনোভাৱ প্ৰকাশ কৰিব পাৰে। সেই ক্ষেত্ৰত যিবোৰ শব্দকোষ মানুহে আহৰণ কৰে সেইবোৰ সাধাৰণতে লিখিত ৰূপৰ মাধ্যমেৰেও পোৱা যায়। নানা লিখকৰ সৃষ্টিশীল ৰচনাৰ মাজেৰেও মানুহে নিজৰ মনৰ যিটো শব্দভাণ্ডাৰ মগজুৰ যিটো শব্দকোষ সেইটো চহকী কৰিব পাৰে অথবা নিজে যেতিয়া তাক এটা লিখিত ৰূপ দিব খুজিব পাৰে সেই ভাষাবোৰেই তেওঁক সহায় কৰিব পাৰে। সেইকাৰণে লিখনভিত্তিক শব্দকোষৰ পৰিসৰটো শ্ৰৱণভিত্তিক কথনভিত্তিক অথবা পঠনভিত্তিক শব্দকোষতকৈ ব্যাপক বুলি আমি ক'ব পাৰোঁ। শব্দকোষৰ বিকাশ সম্পৰ্কে সাধাৰণতে দেখা যায় যে মানৱৰ সমগ্ৰ জীৱনজুৰি মানুহে শব্দকোষৰ বৃদ্ধি সাধন কৰিব পাৰে। এনেকুৱা কোনো সীমাবদ্ধতা নাই যে একমাত্ৰ 15 বা 20 বছৰ বয়সতেই মানুহে নতুন শব্দ শিকিব পাৰে। নিজৰ মাতৃভাষাৰেই হওক অথবা আন ভাষাৰেই হওক মানুহে নতুন নতুন শব্দৰে নিজৰ মানসিক পৰিমণ্ডল ঐশ্বৰ্যশালী কৰি তুলিব পাৰে আৰু তেনেদৰে সমগ্ৰ জীৱনজুৰি মৃত্যুলৈকে মানুহে নিজৰ শব্দকোষৰ বিকাশ সাধন কৰিব পাৰে। শিশু এটিয়ে যেতিয়া শব্দকোষৰ বিকাশ সাধনৰ প্ৰথমটো স্তৰত নিজৰ প্ৰথমটো খোজ পেলায় তেতিয়া দেখা যায় যে সি শ্ৰৱণৰ ওপৰত ভিত্তি কৰি নিজৰ শব্দ সি আয়ত্ত কৰি লয়। এই ক্ষেত্ৰত ডাঙৰে কোৱা কথাখিনি প্ৰয়োগ কৰা শব্দসমূহৰ অৰ্থ শিশুসকলে শিকি লয় আৰু লাহে লাহে সেই শব্দসমূহৰ অৰ্থ জানিব খোজে। তেনেধৰণে তেওঁ এটা নতুন শব্দ শিকে আৰু নিজৰ জ্ঞানৰ ভঁৰালটো শিশু অৱস্থাৰ পৰাই মানুহে চহকী কৰি তোলে। তাৰপিছত ক'বলৈ আৰম্ভ কৰোঁতে শব্দৰ সংখ্যা বৃদ্ধি হয় আৰু যেতিয়া শিশু এটা পঢ়িবলৈ আৰু লিখিবলৈ আৰম্ভ কৰে তেতিয়া নানা ধৰণৰ শব্দৰে বহু ধৰণৰ তাৰ প্ৰয়োগেৰে মানুহে নিজৰ শব্দভাণ্ডাৰ চহকী কৰি তোলে। এনেধৰণে দেখা যায় যে জন্মৰ পৰা মৃত্যুলৈকে যেতিয়াৰ পৰা কোনো এজন ব্যক্তিয়ে কথা ক'ব পৰা হয় তেওঁ শব্দকোষৰ বিকাশ সাধনত নিজকে নিয়োজিত কৰে। শব্দকোষ মানৱৰ বাবে অতিকৈ প্ৰয়োজনীয় কাৰণ এক উৎকৃষ্ট শব্দকোষৰ জ্ঞানে ব্যক্তিৰ সামাজিক জীৱনত সহায় আগবঢ়ায়। সমাজৰ দুজন ব্যক্তিৰ মাজত পাৰস্পৰিক যিটো সম্পৰ্ক সেই ক্ষেত্ৰত শব্দকোষে সহায় আগবঢ়াব পাৰে। মানুহৰ সামাজিক সম্পৰ্ক গঢ় লোৱাৰ ক্ষেত্ৰত শব্দ এটা কেনেধৰণে প্ৰয়োগ কৰিছে, কোনটো পৰিৱেশত কোনটো উপযুক্ত শব্দ কেনেধৰণে মানুহে নিজৰ মগজুৰ পৰা লৈ আনিছে সেইসমূহ নিৰ্ভৰ কৰে মানুহৰ শব্দৰ ভাণ্ডাৰটোৰ কিমান পৰিমাণে চহকী তাৰ ওপৰত। ঠিক তেনেদৰে শৈক্ষিক জীৱনতো শব্দকোষৰ বহু প্ৰয়োজনীয়তা দেখা যায়।
শিক্ষা ক্ষেত্ৰত আমি পাওঁ যে নতুন নতুন বিষয়ত মানুহে নিজৰ মনোভাৱ নতুন নতুন ধৰণে প্ৰকাশ কৰিব লগা হয়। বিষয়ভেদে শব্দৰ নিৰ্বাচন ভিন ভিন হয় আৰু মানুহে নিজৰ যিটো মনৰ ভাৱ নিজে বুজিছে বুজি পোৱা নাই, শিক্ষকক কিবা প্ৰশ্ন কৰিছে কিবা সঁহাৰি জনাইছে, সেই সকলোবোৰৰ কাৰণে শব্দৰ আশ্ৰয় ল'ব লগা হয়। আৰু সেইকাৰণে যেতিয়া মানুহৰ শব্দৰ ভঁৰালটো এক সুন্দৰ আৰু উৎকৃষ্ট হয় তেতিয়া মানুহে সুন্দৰভাৱে তাক প্ৰয়োগ কৰিব পাৰে। আৰু তাৰ পিছৰ কালচোৱাত চাকৰিৰ কালচোৱাটো শব্দকোষৰ প্ৰয়োজনীয়তা অতিকৈ প্ৰয়োজনীয়। এই ক্ষেত্ৰত চাব লগা হয় মানুহ এজনে কেনেধৰণে নিজৰ স্বাৱলম্বী কৰি তোলে। এজন শিক্ষকৰ ক্ষেত্ৰত শব্দভাণ্ডাৰৰ প্ৰয়োজনীয়তা এজন ডক্টৰতকৈ অলপ বেলেগ হয়। হয়তো তেওঁৰ কাৰণে শব্দকোষৰ প্ৰয়োজনীয়তা অধিক হ'ব লাগে কাৰণ তেওঁ বিভিন্ন পৰিৱেশত বিভিন্ন ধৰণে একেটা বস্তু বুজাব লগা হয়। কিন্তু ডক্টৰ এজনৰ ক্ষেত্ৰত তেওঁ কিছুমান নিৰ্দিষ্ট শব্দকোষৰ মাধ্যমেৰেও নিজৰ ছাত্ৰ ছাত্ৰীক সেই কথাখিনি বুজাব পাৰে। গতিকে শব্দকোষে ব্যক্তি এজনক জীৱনৰ বিভিন্ন স্তৰত সহায় আগবঢ়ায়। তাৰপিছত আমি পাওঁ যে কথোপকথনত সৃষ্টিশীল লিখনিৰ ক্ষেত্ৰত আৰু বক্তৃতা প্ৰদানৰ সময়তো ই ব্যক্তিৰ যোগাযোগ ক্ষমতাৰ প্ৰসাৰ ঘটায়। যেতিয়া ব্যক্তি এজনে আনজনৰ লগত কথা কয় তেতিয়া এটা যোগাযোগৰ সৃষ্টি হয়। যিমানেই সুন্দৰভাৱে মানুহে নিজক স্পষ্টভাৱে প্ৰকাশ কৰিব পাৰে সিমানেই সুন্দৰভাৱে সেই যোগাযোগ ব্যৱস্থাটো উন্নত হোৱা বুলি আমি ক'ব পাৰোঁ। আৰু ফলত কি হয়, এই ক্ষেত্ৰত সহায় আগবঢ়ায় শব্দকোষে। সুন্দৰ শব্দ নিৰ্বাচনে ব্যক্তি এজনক সুন্দৰভাৱে নিজৰ লক্ষ্যত উপনীত হোৱাত সহায় কৰে, দুজন ব্যক্তিৰ মাজত এক সামাজিক সম্পৰ্ক অটুট ৰখাত সহায় কৰে। সৃষ্টিশীল লিখনিৰ ক্ষেত্ৰতো শব্দকোষৰ প্ৰয়োজনীয়তা অনস্বীকাৰ্য। এইটো সঁচা যে সৃষ্টিশীলতাৰ মূলেই হৈছে শব্দৰ প্ৰয়োগ। যেতিয়া গল্প, উপন্যাস, কবিতা বা নানা ধৰণৰ মৌলিক ৰচনা মানুহ এজনে কৰে, সেই দিশত অগ্ৰসৰ হয়, তেতিয়া একমাত্ৰ এটা শব্দৰে এটা পৰিৱেশ মানুহে বুজালেই যথেষ্ট নহ'বও পাৰে। সেই ক্ষেত্ৰত পৰিস্থিতি সাপেক্ষে তেওঁ বিভিন্ন শব্দৰ আশ্ৰয় ল'ব লগা হয়। তেতিয়া তেওঁ যিখিনি জ্ঞান তেওঁ আহৰণ কৰিছে, তেওঁ যিমানখিনি শব্দ তেওঁ জানিছে, তাৰ অৰ্থ বুজি পাইছে, তাৰ যিটো শব্দ সেই পৰিৱেশত সেই বাক্যটোত খাপ খায় তেনেধৰণে তেওঁ নিৰ্বাচন কৰে। সেইকাৰণে ই কি কৰে, ব্যক্তিৰ সৃষ্টিশীল লিখনিৰ যিটো ক্ষমতা তাৰ প্ৰসাৰত উৎকৃষ্ট শব্দকোষৰ জ্ঞানে সহায় আগবঢ়ায়। ঠিক তেনেদৰে বক্তৃতা প্ৰদানৰ ক্ষেত্ৰত শব্দকোষৰ ভূমিকা গুৰুত্বপূৰ্ণ। বক্তৃতা প্ৰদানত সাধাৰণতে দেখা যায় যে শ্ৰোতা আৰু বক্তাৰ মাজৰ যিটো সম্পৰ্ক সেইটো এটা প্ৰত্যক্ষ বা পোনপটীয়া সম্পৰ্ক হয়। সেই সম্পৰ্কটো গঢ়ি তোলাত ব্যক্তি এজনে নিৰ্বাচন কৰা শব্দৰ ভূমিকা যথেষ্ট দেখা যায়। ব্যক্তিজনে সেই পৰিৱেশত যদি এখন ৰাজহুৱা সভা হয় তেওঁ সেই ব্যক্তিসকলক কেনেধৰণে নিজৰ মনোভাৱ প্ৰকাশ কৰিব তাৰ কাৰণে শব্দ নিৰ্বাচন বেলেগ হয়। সেই শব্দসমূহ তেওঁ জানাটো উচিত হয়। ঠিক তেনেদৰে তেওঁ যদি কোনোবা বিদ্যায়তনিক দিশৰ কাৰণে তেওঁ এটা বক্তৃতা অনুষ্ঠান কৰিছে, আয়োজন কৰিছে, তাত তেওঁ শব্দসমূহ কেনেধৰণৰ হ'ব, ছাত্ৰ ছাত্ৰীৰ কাৰণে কেনেধৰণৰ হ'ব, কণ কণ ল'ৰা ছোৱালীৰ কাৰণে কেনেধৰণৰ হ'ব, সেই অনুযায়ী তেওঁ কি কৰিব লগা হয়, সেই ব্যক্তিজনে বক্তাজনে নিজৰ শব্দসমূহ নিৰ্বাচন কৰিব লগা হয়। গতিকে দেখা যায় যে যিটো যোগাযোগ ক্ষমতা কথোপকথনত দুজন ব্যক্তিৰ মাজত দেখা যায়, সৃষ্টিশীল লিখনিত যিজন লিখা ব্যক্তিজন আৰু যিজনে সেই কথাখিনি গ্ৰহণ কৰে, পঢ়ুৱৈ সমাজে লিখোঁতে আৰু পঢ়ুৱৈ সমাজৰ মাজৰ যিটো যোগাযোগ সেই ক্ষেত্ৰত আৰু বক্তৃতা প্ৰদানৰ ক্ষেত্ৰত শ্ৰোতা আৰু বক্তাৰ মাজৰ যিটো যোগাযোগ সেই যোগাযোগ ব্যৱস্থাত এই শব্দকোষৰ জ্ঞানে মানুহক যথেষ্ট পৰিমাণে সহায় কৰে। শব্দকোষ গঠনৰ বহুত পদ্ধতি দেখা যায়। তাৰ প্ৰথম পদ্ধতি হৈছে পঠন আৰু পৰীক্ষণ। সাধাৰণতে পাঠ্য বিষয়ৰ মাধ্যমেৰে মানুহে শব্দকোষ আহৰণ কৰিব পাৰে আৰু সেই শব্দসমূহ এক উপযুক্ত পৰিৱেশত কিছু ধৰণৰ প্ৰসংগত মানুহে ব্যৱহাৰ কৰে আৰু সেইকাৰণে কোৱা হয় পঠন আৰু পৰীক্ষণ শব্দকোষ গঠনৰ এক উল্লেখযোগ্য পদ্ধতি। দ্বিতীয় পদ্ধতিটো হৈছে অভিধান। অভিধান নিজেই এক
শব্দকোষ যেটো লিখিত ৰূপত পোৱা যায়। অভিধান দুই প্ৰকাৰৰ হ'ব পাৰে, মুদ্ৰিত অভিধান আৰু ই অভিধান। মুদ্ৰিত অভিধান যেটো ছপা ৰূপত প্ৰকাশ পায়, সেই অভিধানত শব্দ এটা কেনেধৰণে চাই তাৰ বিভিন্ন ধৰণৰ প্ৰসংগ অনুযায়ী যিবোৰ অৰ্থ থাকে সেইবোৰ বিভিন্ন ধৰণে কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই ক্ষেত্ৰত শিক্ষকসকলে ছাত্ৰ ছাত্ৰীক সহায় কৰাটো প্ৰয়োজনীয়। ই অভিধানৰ ক্ষেত্ৰত সাধাৰণতে দেখা যায় যে আজিকালি ইণ্টাৰনেট ব্যৱস্থাৰ সুচল যোগাযোগৰ কাৰণে প্ৰত্যেক ব্যক্তিয়ে ইচ্ছা কৰিলেই যিকোনো পৰিৱেশতেই তেওঁলোকে সেই শব্দকোষ বা নজনা শব্দৰ অৰ্থটো আহৰণ কৰি ল'ব পাৰে, সেইটোকে ই অভিধান বুলি কোৱা হয়। গতিকে অভিধানৰ প্ৰয়োগে শব্দকোষ বৃদ্ধিত সহায় কৰে আৰু গঠনত ই উল্লেখযোগ্য ভূমিকা পালন কৰে। ব্যক্তিগত অভিধান অথবা টোকা বহি প্ৰস্তুতকৰণীয় শব্দকোষ গঠনত সহায় কৰে। যেতিয়া ব্যক্তি এজনে কোনো এটা বিষয়ৰ ওপৰত আলোচনা কৰে তেতিয়া সেই বিষয়টোত কাৰণে যিখিনি কথা প্ৰয়োজনীয় হয় সেইখিনি তেওঁ নিজাকে টুকি ল'ব পাৰে আৰু এখন টোকা বহি প্ৰস্তুত কৰিব পাৰে। তেওঁ নজনা শব্দখিনি তাত তেওঁ সময় সাপেক্ষে চাব পাৰে আৰু তেনেদৰে বাৰে বাৰে যেতিয়া তেওঁ চাই বা সেই পুনৰাবৃত্তিকৰণে তেওঁ সেই শব্দটো সুন্দৰভাৱে আয়ত্ত কৰাত সহায় কৰে। শব্দকোষ গঠনৰ ক্ষেত্ৰত শব্দৰ আভ্যন্তৰীণ গঠনৰ ওপৰতো দৃষ্টিপাত কৰাটো প্ৰয়োজনীয়। শব্দৰ আভ্যন্তৰীণ গঠন কেনেধৰণৰ হ'ব লাগে সেই সম্পৰ্কে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীক বুজাই দিয়াটো প্ৰয়োজন। শব্দ একোটা মূল ৰূপ থাকে, সেই মূল ৰূপত বিভিন্ন ধৰণৰ উপসৰ্গ আমি ব্যৱহাৰ কৰিব পাৰোঁ, প্ৰত্যয় বিভক্তি আমি যোগ কৰিব পাৰোঁ। উদাহৰণস্বৰূপে অসমীয়াত আমি ল'ব পাৰোঁ ফুল শব্দটো। ফুল শব্দটোৰ এটা নিজস্ব অৰ্থ আছে, কিন্তু যেতিয়া তাৰ লগত আমি এটা প্ৰত্যয় যোগ কৰোঁ অনি প্ৰত্যয়, তেতিয়া সেই আন এটা শব্দ সূচায় ফুলনি, অৰ্থাৎ য'ত বহুসমূহ বহুসংখ্যক ফুল অথবা ফুলৰ গছ দেখিবলৈ পোৱা যায়। ঠিক তেনেদৰে ফুলনি এটা অঞ্চল বুজায়। যদি আমি ফুলৰ লগত বৰ শব্দটো ব্যৱহাৰ কৰোঁ তেনেহ'লে সি বহুকেইবিধ ফুল বুজায়। ঠিক তেনেদৰে বিভিন্ন ধৰণৰ প্ৰত্যয় বিভক্তিৰ মাধ্যমেৰে শব্দসমূহৰ বিভিন্ন অৰ্থ শিক্ষকে ছাত্ৰ ছাত্ৰীক বুজাই দিয়াত সহায় কৰে। তাৰপিছত আমি পাওঁ যে শব্দ পৰিয়াল সম্পৰ্কে পৰ্যবেক্ষণ কৰিলে শব্দকোষ গঠনত সহায়ক হয়। শব্দ পৰিয়ালৰ ক্ষেত্ৰত সাধাৰণতে যিটো মূল শব্দ, অৰ্থপূৰ্ণ শব্দ, সেইটোক ভিত্তি হিচাপে লোৱা যায় আৰু সেই শব্দটো থকা আন কিছুমান স্বয়ংসম্পূৰ্ণ শব্দ য'ত সেই শব্দটোৰ অৰ্থৰ সামান্য হ'লেও প্ৰতিফলন ঘটা দেখা যায় সেই শব্দসমূহৰ আহৰণ কৰোঁতে এই শব্দটোৱে সহায় কৰে। উদাহৰণস্বৰূপে অসমীয়া ভাষাত মন শব্দটো আমি ল'ব পাৰোঁ। মন এটা বিমূৰ্ত ধাৰণা, যিটো আমি সকলোৱে জানো ইয়াত মানুহৰ মনক বুজায়। কিন্তু যদি পঢ়ুৱৈজনে বা ছাত্ৰ ছাত্ৰীয়ে মনৰ কথাটো জানে, মন বুলিলে বুজি পায়, তেতিয়াতো তাৰ লগত সম্পৰ্কিত মনস্তাপ, মনোযোগ, মানসিক, মানস, মনঃসংযোগ, তেনেধৰণৰ বহুত কথা য'ত মন শব্দটো থাকিব সামান্য হ'লেও তেওঁ এটা জ্ঞান পাব যে তাৰ লগত মানুহৰ মনৰ ধাৰণাটো জড়িত। হয়তো তেওঁ সম্পূৰ্ণৰূপে মনস্তাপ শব্দটোৰ অৰ্থ নাজানিব পাৰে, কিন্তু অন্তত তেওঁ এইটো জানিব যে ই মানুহৰ এটা মানসিক অৱস্থাক সূচায়। ঠিক তেনেদৰে টেপ ৰেকৰ্ডাৰ, CD আজি দৃশ্য শ্ৰব্য সঁজুলিসমূহৰ মাধ্যমেৰেও মানুহে নানা ধৰণে শব্দ আহৰণ কৰিব পাৰে আৰু এনেধৰণে নিজৰ শব্দকোষৰ ভাণ্ডাৰটো চহকী কৰিব পাৰে। ছাত্ৰ ছাত্ৰীৰ শব্দ ভাণ্ডাৰ বৃদ্ধিত শিক্ষকৰ ভূমিকা গুৰুত্বপূৰ্ণ। শিক্ষকে বিভিন্ন স্তৰত ছাত্ৰ ছাত্ৰীয়ে কেনেদৰে শব্দ ভাণ্ডাৰ আহৰণ কৰিব সেই সম্পৰ্কে শিক্ষকে ছাত্ৰ ছাত্ৰীক বুজাই দিয়ে। সাধাৰণতে দেখা যায় যে শিক্ষকে যদি বৰ্ণনামূলক এটা পাঠ্য বিষয়ৰ জৰিয়তে পাঠদান কৰে তেনেহ'লে সেই বিষয়টোৰ জৰিয়তে বহু নতুন নতুন শব্দ ছাত্ৰ ছাত্ৰীয়ে আহৰণ কৰে। কঠিন শব্দবোৰৰ ব্যাখ্যা শিক্ষকে নিজেই দিয়ে। ঠিক তেনেদৰে টীকাযুক্ত অৰ্থাৎ বিশ্লেষণাত্মক যিবোৰ পাঠ্যপুথি থাকে যাৰ কাৰণে অকল এটা শব্দই প্ৰয়োজনীয় নহয়, সেই শব্দটোৰ লগত সম্বন্ধিত আন বহু সংখ্যক শব্দ প্ৰয়োজনীয় হৈ পৰে, তেনেধৰণৰ পাঠ্য বিষয়ে শিক্ষকে সেই পাঠ্য বিষয়ক নিজৰ আদৰ্শ বা ভিত্তি হিচাপে লৈ ছাত্ৰ ছাত্ৰীক শব্দকোষ বৃদ্ধিত সহায় কৰিব পাৰে। বৃহৎভাৱে আৰু প্ৰণালীবদ্ধভাৱে শব্দৰ অৰ্থসমূহৰ শিক্ষাদান কৰিব লাগে। বিভিন্ন স্তৰত সেই শব্দসমূহক
কেনেধৰণে ছাত্ৰ-ছাত্ৰী প্ৰয়োগ কৰিব পাৰে সেই সম্পৰ্কে শিক্ষাদান আগবঢ়োৱা উচিত। এটা শব্দৰ ধ্বনি একে হ'ব পাৰে, উচ্চাৰণ একেই হ'ব পাৰে, ৰূপ একে হ'ব পাৰে, কিন্তু প্ৰসংগ অনুযায়ী তাৰ ব্যাখ্যা ভিন ভিন হ'ব পাৰে। গতিকে সেই ভিন ভিন ধৰণৰ অৰ্থসমূহ কেনেদৰে ছাত্ৰজনক বুজাব পাৰি অতি সুন্দৰভাৱে আৰু সহজ সৰলভাৱে, সেইটোৰ দায়িত্ব একমাত্ৰ শিক্ষকজনেহে বুজি পায় আৰু তেওঁ প্ৰসংগ অনুযায়ী সেই কথাসমূহ পদ্ধতিগতভাৱে ছাত্ৰ-ছাত্ৰীক বুজাই দিয়ে। মুক্ত শব্দ শিক্ষণৰ কৌশলৰ বিষয়ক শিক্ষাদানো কৰিব লাগে। মুক্ত শব্দ অৰ্থাৎ যিটো স্বাধীন শব্দ, যাৰ লগত প্ৰত্যয় বিভক্তি আদি যোগ নহয়, প্ৰথমতে সেইবোৰৰ কৌশলসমূহ শিকাব লাগে। এই ক্ষেত্ৰত দুটা নীতি আমি ল'ব পাৰোঁ, এটা হৈছে প্ৰসংগমূলক নীতি, আনটো হৈছে ৰূপতাত্ত্বিক বিশ্লেষণ। প্ৰসংগমূলক নীতিৰ ক্ষেত্ৰত আমি সাধাৰণতে পাওঁ যে কোনো এটা প্ৰসংগ যিবোৰ অৰ্থপূৰ্ণ শব্দ, স্বতন্ত্ৰ শব্দ ব্যৱহাৰ হয়, সেইসমূহৰ এখন তালিকা শিক্ষকজনে দিব পাৰে আৰু তাৰ অৰ্থসমূহ ছাত্ৰ-ছাত্ৰীক দিব পাৰে। আৰু তাৰপিছত আমি পাওঁ যদিহে কিছুমান ৰূপতাত্ত্বিকভাৱে কিছুমান সংযুক্ত শব্দ থাকে, যেনে মানুহবোৰ, ফুলবোৰ অথবা কিতাপ কেইখন, তেনেধৰণৰ শব্দৰ যিটো মূল ৰূপ, সেইটোহে প্ৰথমতে পৰ্যালোচনা কৰা উচিত। আৰু সেই শব্দসমূহৰ বাবে যিবোৰ নতুন নতুন শব্দ ছাত্ৰ-ছাত্ৰীয়ে আহৰণ কৰে আৰু সেইসমূহৰ অনুশীলনৰ বাবে ছাত্ৰ-ছাত্ৰীক সুবিধা প্ৰদান কৰিব লাগে। ছাত্ৰ-ছাত্ৰীৰ সৈতে কথোপকথনত নতুন নতুন শব্দ ব্যৱহাৰ কৰিব লাগে, যাতে তেওঁলোকে প্ৰতিদিনে অন্তত 5টা নতুন শব্দ শিকাৰ তেওঁলোকে সুযোগ পায়। আৰু যেতিয়া এটা নতুন শব্দ শিকায়, সেই নতুন শব্দটো বিভিন্ন ধৰণৰ পৰিৱেশত প্ৰয়োগ কৰিবলৈ তেওঁলোকক সহায় কৰিব লাগে। নতুন শব্দ শিকোৱাৰ কিছুমান পদ্ধতি আছে। এই ক্ষেত্ৰত শিক্ষকজনেই নিজে নিজৰ কাৰণে উৎকৃষ্ট পদ্ধতিটো নিৰ্বাচন কৰি ল'ব লাগে। কাৰোবাৰ কাৰণে সেই পদ্ধতিটো হ'ব পাৰে কিছুমান নতুন ধৰণৰ বস্তুৰ মাধ্যমেৰে তাৰ তলত কিছুমান বিষয় অনুযায়ী কিছুমান লেবেল প্ৰদান কৰি কোনোবাই শিকাব পাৰে, কোনোবাই হয়তো এখন তালিকা প্ৰস্তুত কৰি তাত সেই বস্তুসমূহৰ নাম লিখি শিকাব পাৰে, কোনোবাই হয়তো কিতাপ এখন মেলি ছাত্ৰ ছাত্ৰীক কিছুমান টকা হিচাপে দি কিছুমান নতুন শব্দ শিকাব পাৰে, বা কোনোবাই এটা সম্পূৰ্ণ এটা আৰ্হি নিজৰ সন্মুখত লৈ সেই আৰ্হিটোত দেখুৱাই দিয়া বস্তুটো বা খেলৰ মাধ্যমেৰেও শিকাই দিব পাৰে। গতিকে সেই নতুন শব্দ শিকোৱাৰ যিটো পদ্ধতি, সেইটো নিৰ্বাচন কৰাৰ দায়িত্বটো সম্পূৰ্ণৰূপে সেই সংশ্লিষ্ট শিক্ষকজনৰ ওপৰত নিৰ্ভৰ কৰে। শব্দটোৰ অৰ্থ বুজাবলৈ এনেকুৱা উদাহৰণ দিব লাগে যে এটাৰ মূল বৈশিষ্ট্যসমূহ ফুটাই তুলিব পাৰে। উদাহৰণস্বৰূপে অসমীয়া ভাষাত যদি আমি এটা শব্দ লওঁ পথ, পথ শব্দটো যদি ছাত্ৰ ছাত্ৰীক বুজাই দিয়া যায়, তেনেহ'লে এই সম্পৰ্কে অৰ্থ সাধাৰণতে ক'ব লাগিব এনেধৰণে যে মানুহ যোগাযোগ বা যাতায়াত ব্যৱস্থাৰ কাৰণে মানুহে ব্যৱহাৰ কৰা এটা ৰাস্তা, আৰু ফলত এইটো শিকাই দিব লাগিব যে এই পথ সাধাৰণতে পানীত নহয়, আকাশত নাথাকে, সাধাৰণতে মানুহে নিজৰ যোগাযোগৰ কাৰণে পোনপ্ৰথমতে ব্যৱহাৰ কৰা পথটো হয় যিটো মাটিত আমি দেখিবলৈ পাওঁ। পথ বিভিন্ন ধৰণৰ হ'ব পাৰে, চাইকেলৰ কাৰণে হাবিতলীয়া পথ হ'ব পাৰে, যিবোৰৰ ক্ষেত্ৰত মানুহে খোজকাঢ়ি যাব পাৰে, জীৱ জন্তু যাব পাৰে, অথবা চাইকেল এখন মানুহে চলাব পাৰে, পথাৰৰ মাজেৰে যোৱা সৰু পথ হ'ব পাৰে, অথবা যিটো ডাঙৰ পথ য'ত গাড়ী মটৰ চলাচল কৰিব পাৰে সেই পথ হ'ব পাৰে। গতিকে এই শব্দটোৰ মূল যিটো অৰ্থ থাকে তাৰ বৈশিষ্ট্যসমূহ ফুটাই তুলিবৰ কাৰণে তেওঁ কিছুমান চিত্ৰৰ সাহাৰ্য ল'ব পাৰে অথবা কিছুমান উদাহৰণো তেওঁ ল'ব পাৰে। শব্দটোৰ অৰ্থৰ মূল বৈশিষ্ট্যন কৰা উদাহৰণ চিনাক্তকৰণত ছাত্ৰ ছাত্ৰীক তেওঁ সহায় কৰিব লাগে। যদিহে সেই ছাত্ৰ ছাত্ৰীৰ কাৰণে সেইটো ধাৰণা সম্পূৰ্ণ নতুন হয়, তেনেহ'লে তেওঁ কিছুমান ফটোৰ মাধ্যমেৰেও সেইসমূহ দেখুৱাই তেওঁ তাৰ বিষয়ে প্ৰশ্ন কৰিব পাৰে। আন শব্দৰ লগত সেই নতুন শব্দটোৰ সম্বন্ধ দেখুৱাব লাগে। এই ক্ষেত্ৰত সাধাৰণতে সমাৰ্থক শব্দ, বিপৰীতাৰ্থক শব্দ বা কোনোবা বেলেগ ধৰণৰ প্ৰসংগত সেই শব্দটো কেনেধৰণে ব্যৱহাৰ কৰে সেই সম্পৰ্কে ছাত্ৰ ছাত্ৰীক জ্ঞান দিব লাগে। শব্দটো সম্পৰ্কে ছাত্ৰ ছাত্ৰীৰ অভিজ্ঞতা বিষয়ে জানাটো উচিত। শব্দৰ অৰ্থ প্ৰদানৰ কিছুমান নিৰ্দেশনা থাকে। তাৰ প্ৰাৰম্ভিক নিৰ্দেশনাসমূহ হৈছে সংজ্ঞাটো খুব সহজ শব্দৰ জৰিয়তে দিব লাগে। তাৰ লগত সমাৰ্থক শব্দ, প্ৰয়োজন সাপেক্ষে বিপৰীতাৰ্থক শব্দৰ ধাৰণা আনিব লাগে। উদাহৰণ, বস্তু অথবা ছবিৰ জৰিয়তে যিটো ধাৰণা মানুহৰ মনত নাথাকে, যিটো এটা নতুন ধাৰণা, সেইটো বুজাই দিব লাগে। উদাহৰণস্বৰূপে গৰম শব্দটো আমি যদি লওঁ, তেনেহ'লে আমি পাওঁ তাৰ কিছুমান সমাৰ্থক শব্দ থাকে উষ্ম,
বা তেনেধৰণৰ যিটো বেলেগ বেলেগ পৰিৱেশত প্ৰয়োগ কৰা হয় আৰু উমাল তেনেধৰণৰ শব্দসমূহ কি পৰিৱেশত ব্যৱহাৰ কৰা হয় এইটো শিকাই দিব লাগে বিপৰীতাৰ্থক শব্দটো গৰম ঠাণ্ডা তেনেধৰণৰ শব্দবোৰৰ জ্ঞান দিয়াটো প্ৰয়োজনীয় হৈ পৰে শব্দাৱলী শিকোৱাৰ কেতবোৰ উপায় আছে প্ৰথমটো হৈছে অভিনয়ৰ মাধ্যমেৰে অভিনয়ৰ জৰিয়তে শব্দসমূহ শিকাব পাৰি মানুহ এজনে অভিনয়ৰ মাধ্যমেৰে শিকাবৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক একোটা নিজস্ব ভূমিকা গ্ৰহণ কৰিব দিয়া উচিত আৰু কিছুমান নতুন নতুন শব্দৰ মাজেৰে নিজৰ শব্দৰ ভাণ্ডাৰ চহকী কৰিবলৈ তেওঁলোকক সুযোগ দিয়া উচিত দ্বিতীয়টো হৈছে শব্দৰ ব্যৱহাৰ কৰি অৰ্থাৎ যিটো ক্লাছৰুমত যিটো শ্ৰেণীকক্ষত শিকাব তাত কিছুমান শব্দৰ তালিকা প্ৰস্তুত কৰিও তেওঁলোকে নতুন নতুন শব্দৰ প্ৰতিদিনে নতুন নতুন শব্দ তেনেকৈ শিকাব পাৰে তৃতীয়তে আমি পাওঁ শিকাব খোজা বিষয়সমূহ নামাংকিত কৰিব পাৰে অৰ্থাৎ লেবেল একোটা দিব পাৰে তাৰপিছত আমি পাওঁ কিছুমান নতুন নতুন ছবি তেওঁলোকে তাত প্ৰয়োগ কৰিব পাৰে আৰু সেই ছবিসমূহৰ দ্বাৰা তেওঁ কি কৰিব পাৰে শব্দসমূহৰ জ্ঞান দিব পাৰে তাৰপিছত আমি পাওঁ যিটো মূল শব্দ বা প্ৰাথমিক শব্দ সেই শব্দটো তেওঁ প্ৰথমতে শিকাই ল'ব লাগে আৰু সেই শব্দটো শিকোৱাৰ পিছতহে সেই শব্দটো কেনেকৈ প্ৰয়োগ কৰিব পাৰে সেই তাৰ ওপৰত নিজৰ মনোযোগ দি আৰু সেই কৌশলটো ছাত্ৰ ছাত্ৰীক শিকাই নতুন শব্দটো আয়ত্তকৰণত সহায় কৰিব পাৰে শব্দটোৰ সমাৰ্থক শব্দসমূহৰ ওপৰত তেওঁ গুৰুত্ব প্ৰদান কৰিব লাগে যেনেদৰে ফুল ফুলৰ সমাৰ্থক শব্দ পুষ্প কুসুম ইত্যাদি শব্দটো বিভিন্ন খেলৰ জৰিয়তে প্ৰকাশ কৰিব পাৰে ছাত্ৰ ছাত্ৰীৰ মাজত এটা শব্দ শিকাবলৈ হ'লে বিভিন্ন ধৰণৰ খেল তেওঁ আনিব পাৰে তাৰ প্ৰয়োগ কৰিব পাৰে আৰু সেই ছাত্ৰ ছাত্ৰীসমূহৰ কাৰণে তেতিয়া সেই শিক্ষণ পদ্ধতিটো অতিকৈ আকৰ্ষণীয় হৈ পৰে দ্বিতীয় বা বিদেশী ভাষাৰ ক্ষেত্ৰত সাধাৰণতে দেখা যায় যে শব্দ আহৰণ কৰাৰ প্ৰক্ৰিয়াটো অলপ জটিল হয় কাৰণ তেওঁলোকে সেইটো মনত ৰাখিব লগা হয় সেইকাৰণে কেৱল কথন লিখন পঠন বা শ্ৰৱণৰ বাহিৰেও স্থানীয় ভাষাভাষী লোকৰ লগত এটা মিলামিচাৰ সুযোগ দিব লাগে এক প্ৰাকৃতিক পৰিৱেশ গঢ় দি তুলিব লাগে যাতে সেই ভাষাটো সুন্দৰভাৱে আয়ত্ত কৰিব পাৰে গতিকে আমি দেখিবলৈ পাওঁ যে শব্দকোষ আহৰণৰ ক্ষেত্ৰত ব্যক্তি এজনে বিভিন্ন ধৰণৰ পথ অৱলম্বন কৰিব লগা হয় সাধাৰণতে প্ৰাকৃতিকভাৱে যিটো শিকা যায় সেইটো শব্দকোষ আহৰণতে ব্যক্তিক বিভিন্ন ধৰণে সহায় কৰে আৰু বিভিন্ন খেলৰ মাধ্যমেৰে জ্যেষ্ঠজনৰ সহযোগত অথবা স্থানীয় লোকৰ সহযোগত ব্যক্তি এজনে নতুন নতুন শব্দ শিকিব পাৰে আৰু এনেধৰণে নিজৰ শব্দকোষ বৃদ্ধি কৰিব পাৰে যি শব্দকোষে ভাষা এটাৰ সুন্দৰ প্ৰয়োগত উৎপাদনত আৰু ভাষাটো আহৰণত ব্যক্তিক সহায় কৰিব পাৰে ধন্যবাদ